Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star Acneka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Indigo Floor Coat Paints. Flamingo. Aru Cycle Pure Agarbatti. Namaskar, Madhurima Anusthantile, moi Rekhai, apnalukok swagatam janaisu. Priyo darshok, amar hoite aji Anusthanti thakibo dugoraki bishesh otithi aru teoluk ahise Mission Smile namor NGO tir pora. Teoluk khubi sokriyo sodosyo ei NGO tir aru ahok apnalukok teolukor hoite sinaki korai diu. Amar hoite ase Senior Manager Partnerships Taruna Rafiq aru logote ase chikitsa sanchalok apuni Hiteswar Sarma dangoria aru duyu janoke Anusthantile swagatam janaisu. Dhanyabad. Aru Mission Smile প্রথমতে নিচা দেখ জুরি আছে এই অনুষ্ঠানটি অর্গানাইজেশনটো কিন্তু অসমৰ ক্ষেত্ৰত যদি কবলে যাওঁ তেনেহলে অপারেশন স্মাইল নামেৰে 2009 বৰ্ষত আপোনালকে এই এনজিওটি আৰম্ভ কৰিছিলে আৰু তাৰ পিছত ক্ৰমান্বয়ে সময় যোৱাৰ পিছত এতিয়া মিশন স্মাইল নামেৰে আপোনালকে এই এনজিওটিৰ ফলৰ পৰা বহুখিনি কাম কৰি আছে উৎফতা আৰু উৎকতা আৰু উৎ যেটো তালু ফতা যি সমস্যা সেই সমস্যাটোক লৈ পেলাই গতিকে প্ৰথমতে জানিবলৈ বিচাৰিম 2009 বৰ্ষত যেতিয়া আপোনালকে অৰ্গানাইজেশনটি আৰম্ভ কৰিছিলে তেতিয়া কি মত লৈ পেলাই বা কি চিন্তা ধারা লৈ প্লাপ নালকে এই অনুষ্ঠানটি আৰম্ভ কৰিছিল 2009 চনত একচুয়ালি আমি গভৰ্ণমেন্টৰ সাপোর্টত প্ৰথমবাৰৰ কাৰণে আমি এটা কেম্প কৰিছিলোঁ মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত আমি হেতু মেডিকেল মিশন বুলি কওঁ আমাৰ বহুত জেগাৰ পৰা ইন্টাৰনেশ্যনেল ডক্টৰ্ছ আহিছিলে তেনেকৈ কৰি সাত দিনৰ এটা আমি মিশন কৰিছিলোঁ মেডিকেল মিশন মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত তাত আমাৰ মেডিকেল আমাৰ এটা চাৰ্জাৰী টাৰ্গেট থাকে আমি 150 সার্জারি টার্গেট আছিলে আমার যে 150 অপারেশন করিম আমি 7 দিনের ভিতর কিন্তু তাত যেটা আমি ক্যাম্পটো করিলো আমার ইমান মানুহ আহিছিলে যিখিনিক আমি ঘুরাই পঠিয়াবলগিয়া হল যিখিনিক আমি চিকিৎসা দিব নোৱাৰিলো কারণ গোটেই মানুহখিনি ক্যাম্পটো অর্গানাইজ করা হৈছিলে 7 দিনের কারণ তেতিয়া আমিও দেখিলো আর সরকারেও দেখিলে যে ইমান যত এটা প্রয়োজন আছে ইমান এটা ডিমান্ড এটা আছে দরকার এটা আছে তেতিয়া তেওঁলোকে আমাক আকৌ এবাৰ মাতিলে মে মাহত আমি মিট আকৌ করলো গভর্নমেন্টে সাপোর্ট করলে টাটা ট্রাস্টে সাপোর্ট করলে আর মিশন স্মাইল তেতিয়া আমি অপারেশন স্মাইল ইন্টারন্যাশনাল অর্গানাইজেশনের আমি এটা পার্ট আছিল অপারেশন স্মাইল ইন্ডিয়া আমার নাম আছিলে আর আমি আকৌ মিলি পেলাই মে মাহত করলো আকৌ একই অবস্থা যে বহুতখিনি পেশেন্ট আমি ঘুরাই পঠিয়াবলগিয়া হল আমি যত করব পারো 175 টার্গেট আছিলে আমার কিন্তু আমি করবলগিয়া হল 228 সার্জারি মানে যিমান পাৰো আমি কৰিলোঁ বেছিকৈ কৰা কিন্তু পেচেণ্ট আহিছিলে আমাৰ 450তকৈ বেছি তেতিয়াই গভৰ্ণমেণ্টে ফিল কৰিলে যে ইয়াত এটা এনেকুৱা ব্যৱস্থা ল'ব লাগিব যাতে মানুহখিনিয়ে চাৰ্ভিচটো সদায় পাই থাকে আৰু তেতিয়াই ঠিক হ'ল যে ইয়াত এটা মানে পাৰ্মানেণ্ট চেণ্টাৰ এটা ক্ৰিয়েট কৰাৰ কথা আৰু তাৰপিছত আমাৰ এখন চুক্তি হ'ল তাৰপিছত আমাৰ এতিয়া যিটো চেণ্টাৰ আমাৰ গুৱাহাটী কম্প্ৰিহেনচিভ ক্লেফ্ট কেয়াৰ চেণ্টাৰ মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত সেইটো 2010 চনত আমি চুক্তি করলোঁ 2010 ডিসেম্বরত আর 2011 চনের ফেব্রুয়ারি মাহৰ পৰা আমি হেতু আৰম্ভ কৰিলোঁ এটা এখানে একটা প্রশ্ন সুদিবলে বিচাৰিছোঁ যেতিয়া আপোনালোকে 2009 বৰ্ষত যেতিয়া আৰম্ভ কৰিছিল আৰু ৰেসপন্সটো খুব হিউজ বা ভাল ৰেসপন্স আপোনালোকে পাইছিলে তেতিয়া সেই ব্যক্তিসকলক তেনেকুৱা ধৰণৰ পেচেণ্টক যেতিয়া আপোনালোকে লগ পায় সেই পেচেণ্টটোৰ নিশ্চয় অকণমান এটা হেজিটেশ্যন এটা থাকে বা সমজুৱাভাৱে তেওঁলোকে ওলাই আহিব নিবিচাৰে বা তেওঁলোকৰ পৰিয়ালৰ ফালৰ পৰা তেওঁলোকৰ অনুভৱটো কেনেকুৱা থাকে ও তেনেকুৱা এটা শিশু যেতিয়া প্ৰথমবাৰৰ বাবে যেতিয়া শিশু এটা জন্ম হয় উৎকাটা নাইবা তালুকটা লৈ সেই পৰিয়ালটোৰ মানে সুখৰ এনে বাচ্চা এটা জন্ম হ'লে কেনেকুৱা হয় ৱেলকাম এভৰিবডি ইজ হেপ্পি ঘৰত কিন্তু তেনেকুৱা এটা যেতিয়া ঘটনা ঘটে সেইটো মানে গোটেই পৰিয়ালটো একদম একাখৰীয়াৰ নিচিনাই হৈ যায় সমাজত সেই কেতিয়াবা আমি এনেকুৱা আমাক কয় সি যে আমাৰ বাচ্চাটো চাবলৈ আহিছে কাৰণ ইয়াৰ উঠটো এনেকুৱা কটাৰ কাৰণে মানুহে চাবলৈ আহিছে আৰু বিভিন্ন বেয়া নামেৰে মাতে না উৎকাটা তাতো কটা কৈ পেলাই ল'ৰা ছোৱালীটোক মানে নাম দিয়ে গাঁৱত ল'ৰা ছোৱালীবিলাকে স্কুলত
It's medical problem, himantu eta it is social problem. It's a big problem that for the entire family. Aru jetia prothom jetia operation khini ba surgery khini hoisile tar pisot jetia guti mukhon bhal hoi jay sampurna oboyob tu holoni hoi jay tar pisot kenka dhoron anubhav hoy ba apnalke kenka anubhav korisile he khetrot khub bhal anubhav hoy nichay bitor of course ami jetia amar bahut homoy amar patient black group ot ahe prothom bar jetia group 2 ahe patient mag deuta khini দুখ মনেৰে চিন্তা থাকে প্ৰথমবাৰৰ বাবে গুৱাহাটীত আহিছে অসুবিধা ফিল কৰে এনেকুৱা এটা কেছুৱালৈ মানুহৰ আগত উলাহে ঘৰত কাৰণ হেৰলকে হেই কেছুৱাবিলাক বেছিকে ঘৰৰ ভিতৰতে সোমাই ৰাখে এতিয়া গুৱাহাটীলে আহিছে হস্পিটেলত সবেই দেখিছে চিন্তা অপাৰেশ্যনৰ একদম এংজাইটি এটা থাকে গুটে পেৰেন্টছ কি কিন্তু আকৌ এসপ্তাহ পিছত গুটেখিনি আকৌ পোষ্ট অপাৰেটিভত আহিব সময় হয় তেতিয়া আকৌ আমি যেতিয়া গ্ৰুপ কৰি লৈ আনো পোষ্ট অপাৰেটিভ পেচেণ্টছ কি তেতিয়া একদম এটা বেলেগ পৰিবেশত গুটে পেৰেন্টছ খিনি ফলিত হৈ পৰে সুখৰ এক অনুভৱ হয় কাৰণ সম্পূৰ্ণ অৱয়বটো খলনি হৈ যায় আৰু যি মনৰ পৰা যি আশংকা বা থাকে খন্দে হেব্লাক সকলোখিনি আৰু দেখে যে গাঁৱত মানুহখিনিয়ে খুব ভালকে ৰিসিভ কৰে তেওঁলোকৰ কিছুটো সব গুটে বস্তুটো খলনি হৈ যায় গুটে পৰিয়ালটোৰ বাবে হয় আমি হিতেশ্বৰ ডাঙৰীয়া কাখলে আহিবলৈ বিচাৰিছো এতিয়া চিকিৎসাৰ ক্ষেত্ৰত যদি কবলৈ যাওঁ গতিকে চিকিৎসা কেনেকুৱা ধৰণৰ স্তৰ বাই বা স্তৰ হিচাপে কেনেকুৱা ধৰণৰ হয় ষ্টেপ বাই ষ্টেপ নিশ্চয় চিকিৎসা হয় প্ৰথমতে সম্পূৰ্ণ চেক আপটোৰ ক্ষেত্ৰত সুধিবলৈ গৈছো চিকিৎসা একচুৱেলি এনেকুৱা হয় যে গৰ্ভধাৰণ সময়তে এটা আমাৰ সুবিধা থাকে যে আমি প্ৰিনেটেল ডায়েগনচিছ বুলি যিটো আছে সেইটো কৰিব পৰা যায় যে 20 weeks আমাৰ যিটো আল্ট্ৰাচাউণ্ড কৰে তাতে ধৰা পৰে যে তোত ওঠ আৰু তালুখন নৰ্মেল আছে নে নাই কিন্তু কথা হ'ল কি আমাৰ অসমৰ নিচিনা বা এনেকুৱা ইণ্ডিয়াৰ নিচিনাকৈ ডেভেলপিং কৰা সমস্যা এইটোৱে যদি আমি সেইটো কথা কৈ দিওঁ গাৰ্জেনক যে আপোনাৰ শিশুটো এনেকুৱা জন্ম হ'ব যাৰ ওঠ ফটা তলা তালু ফটা হৈ জন্ম হ'ব তেতিয়াহ'লে এনেকুৱা এটা পৰিস্থিতি হ'ব যে হয়তো এবৰ্চন কৰি দিব পাৰে কাৰণ আমি জন্মৰ পিছত এনেকুৱা যিটো অলপতে আমাৰ ৰুণা ৰফিকে ক'লে যে মানসিকভাৱে ভাগি পৰে গোটেই পৰিয়ালটো চ' সেই ভাগি পৰাৰ পিছত কেতিয়াবা আমি এনেকুৱা শিশু মানে অনাথ আশ্ৰমত এৰি থৈ যাব পাইছোঁ বহুত বহুত আমাৰ দুটা তিনিটা শিশু এনেকুৱা অনাথ আশ্ৰমৰ পৰা লৈ আহিছে আমাৰ চিকিৎসা কৰাই গৈছে বিক্ৰী কৰি দিছে তেনেকুৱা হৈছে অকল সেই সমস্যাটোৰ কাৰণে সেই সমস্যাটোৰ কাৰণে চ' সেইকাৰণে আমি কি কৰোঁ জন্মাৰ লগে লগে আমি এটা পেৰেণ্টেল কাউন্সেলিং এটা আমি ষ্টাৰ্ট কৰোঁ য'ত মানে আমি শিশুটোক আমি লৈ আহিব কওঁ যে জন্মাৰ এসপ্তাহ দুসপ্তাহ যিমান পাৰে সিমান সোনকালে আপোনালোকে পাৰে যদি শিশুটিক লৈ আহক লগত মাক দেউতাকক আহক তেতিয়া আমি কি কৰোঁ গোটেই তেওঁলোকক এটা কাউন্সেলিং কৰোঁ আৰু আমাৰ চেণ্টাৰত আমি বিভিন্ন ধৰণৰ ফটোগ্ৰাফ আৰু বিভিন্ন ধৰণৰ আমি ব্ৰকিয়ৰবিলাক দেখাওঁ যে অপাৰেশ্যনৰ আগত এনেকুৱা পিছত এনেকুৱা হ'ব চ' এইবিলাক দেখি সিহঁতৰ মনত এটা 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 হেৰি এটা আহে মানসিকভাৱে এটা এটা ছাপৰ্ট এটা পায় হাঁহ এটা পায় চ' এই ধৰণৰ আমি প্ৰচেষ্টা প্ৰথমতে আৰম্ভ কৰোঁ তাৰপিছত আমি নিউট্ৰিশ্যনৰ ফালটো আহোঁ কাৰণ ওঠ ফটা তালু ফটা থাকিলে গাখীৰ খোৱাত বহুত অসুবিধা হয় এনেই ধৰক জন্মৰ পিছত কেঁচুৱা গাখীৰ খোৱাবলৈ এটা নিউট্ৰিশ্যনৰ এটা এনে জেনেৰেল এটা কাউন্সিলিং দিয়াই যায় হস্পিটেলবিলাকত কিন্তু ওঠ ফটা থাকিলে কেনেকৈ দিব কেনেকৈ খোৱাব সেইটো ডাঙৰ সমস্যা হৈ মাকৰ ক্ষেত্ৰতো চ' আমি তেওঁলোকক সেনেকুৱা এটা কাউন্সিলিং এটা কৰোঁ আৰু সহজভাৱে ঘৰত উপলব্ধ খাদ্যৰে কেনেকৈ বনাব পাৰি চ' সেনেকুৱা নিউট্ৰিশ্যনৰ ছাপৰ্ট এটা দিওঁ চ' সেইটো প্ৰথম ছমাহলৈকে আমি এইটো কৰাৰ পিছত ছমাহ পিছত আমি অপাৰেশ্যনৰ কাৰণে ৰেডি কৰোঁ প্ৰথম অপাৰেশ্যন কিছুমানৰ যদি অকল ওঠ ফটা থাকেতো ওঠৰ অপাৰেশ্যনটো ছমাহত কৰোঁ আৰু তালু ফটা ওঠ ফটা একেলগে থাকিলে ওঠৰটো ছমাহত কৰি এবছৰ বয়সত আমি তালুৰ অপাৰেশ্যনৰ কাৰণে ব্যৱস্থা কৰোঁ চ' কেতিয়াবা এটা পেচেণ্টৰ দুবাৰ অপাৰেশ্যন হয় কেতিয়াবা এটা অপাৰেশ্যনতে হৈ যায় আৰু কাৰোবাৰ যদি অকল তালু ফটা থাকে তেতিয়া আমি এবছৰলৈকে এইটো তেওঁলোকক আমি এই ধৰণৰ কাউন্সেলিং বা এওঁলোকৰ মটিভেশ্যন কৰাই থাকোঁ যাতে এবছৰ বয়সত আমি তেওঁলোকক সুস্থ বেবি এটা পাওঁ যাক আমি সম্পূৰ্ণৰূপে অপাৰেশ্যন কৰিব পাৰোঁ আৰু অপাৰেশ্যনৰ পিছত আমি 3-4 ফ'ল' আপৰ কাৰণে আমি ৰাখোঁ যিবিলাক ফ'ল' আপত পেচেণ্টে ঘৰৰ পৰা আহিলে আমি ঘৰৰ পৰা অহা যোৱা খৰচ পৰ্যন্ত আমি বহন কৰোঁ আমাৰ অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা যাতে পেচেণ্টটো লৈ আহে অপাৰেশ্যনৰ পিছত যাতে কিবা যদি মনৰ খুদনি থাকে মাৰিব পাৰে চ' এই সকলোবিলাক ব্যৱস্থা কৰোঁ লগতে আমি ফোন কলৰ ব্যৱস্থাও কৰোঁ যে তেওঁলোকৰ ফোন লৈ পেলাই আমি তেওঁলোকক ৰিমাইণ্ড কৰোঁ যে আপোনালোকে ইমান ডেটত ভিজিট আছে আপোনালোকে প্লিজ আহক আমাৰ কেন্দ্ৰলৈ চ' এনেকুৱা ধৰণৰ আমি চিকিৎসা স্তৰে স্তৰে আমি দিওঁ তাৰপিছত আৰু যেতিয়া প্ৰথম এইখিনি আচলতে আমাৰ 5 বছৰ আগতে আমি গোটেইখিনি কমপ্লিট কৰি পেলাব লাগে কিন্তু বিভিন্ন কাৰণত মানুহৰ সজাগতাৰ অভাৱতে হওক বা বিভিন্ন কাৰণত এইটো বস্তু পিছুৱাই যায় বহুত
সো তেতিয়া আমি কি করো আমি সেই কারণে আমি ফোন কল ব্যবস্থা করি তেওঁলোক মাতি আনো আনি পেলাই অপারেশনটো আমি জীবন পরিমাণ সংকালে করাই পেলাব লাগে নিশ্চয় গতিকে পর্যায়ক্রমে আপোনালোকৰ এবছৰ জুৰি বা ম্যাক্সিমাম টাইম যেটো অধিকতম সময় এবছৰ সেই গতিকে সেই এবছৰৰ ভিতৰত সম্পূৰ্ণ চিকিৎসাখিনি শেষ কৰা হয় আৰু সজাগতাৰ ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ধৰণৰ কাম কৰি আছে সেই বিষয়ে আমি আলোচনা কৰিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিটো লৈ ল'ব লাগিব বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ মিছন স্মাইল যি এন জি অ' সেই এন জি অ'ৰ দুগৰাকী সক্ৰিয় সদস্যৰ সৈতে প্ৰথমতে আছে ছিনিয়ৰ মেনেজাৰ পাৰ্টনাৰশ্বিপছত ৰুণা ৰফিক আৰু তাৰ লগতে আছে চিকিৎসা সঞ্চালক ডক্টৰ হিতেশ্বৰ শৰ্মা ডাঙৰীয়া আহক তেওঁলোকৰ সৈতে আমি পুনৰ কথা পাতোঁ হয় আমি চিকিৎসা পদ্ধতিৰ বিষয়ে পুনৰ কথা পাতিবলৈ বিচাৰিছোঁ যিহেতু একবছৰ জোৰা এটা চিকিৎসা আগবঢ়োৱা হয় গোটেই প্ৰচিডিঅ'ৰটোত একবছৰ সময় লাগে গতিকে সেই সময়ৰ ভিতৰত বহুতো সাৱধানতাও ল'বলগীয়া হৈ থাকে সাৱধানতাৰ ভিতৰত আমি চাওক দুটা কথা থাকে এটা হৈছে ৰোগীৰ ফালৰ পৰা সাৱধানতা এটা থাকে আমাৰ চিকিৎসকসকলৰ পৰা সাৱধানতা চ' আমাৰ ফালৰ পৰা যিখিনি সাৱধানতা ল'ব লগা থাকে তাত আমি ইমানকৈ সচেতন যে আমি প্ৰত্যেকটা বস্তুৰে খুঁটি নাতি এইবিলাক চাই মেলিহে ৰোগী এটা আমি অপাৰেশ্যনৰ কক্ষলৈকে লৈ যাওঁ আৰু ইয়াৰ উপৰিও আমাৰ কিছুমান ৰেফাৰেল ছাৰ্ভিছো আমি প্ৰভাইড কৰোঁ আমি ৰোগীক দিওঁ যাতে কেতিয়াবা তালুফটা উৎফটা ৰোগৰ লগত কিছুমান কনজেনেটেল জন্মগত হৃদৰোগৰো থাকে কিছুমানৰ যিটো আমি মুস্কছ জ বেমাৰ বুলি কওঁ মিৰ্গে বুলি কওঁ তেনেকুৱা ধৰণৰ ৰোগো থাকে আৰু লগত কিছুমান আদাৰ চিনড্ৰমিং কিছুমান থাকে এইবিলাক উৎফটাৰ লগত আমি সকলোবিলাক আমি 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 এক্সামিন কৰি আমাৰ লগত এনাস্থেছিঅলজিষ্ট আছে আমাৰ লগত শিশু চিকিৎসক আছে এইসকলৰ দ্বাৰা আমি পৰীক্ষা নিৰীক্ষা কৰাই আৰু যদি য'ত আমাৰ লাগে আমি আমি হৃদৰোগ বিশেষজ্ঞ আমি ৰেফাৰ কৰি পঠিয়াওঁ চ' গোটেইখিনি কনচাল্টেশ্যন লৈ পেলাই আমি গোটেইখিনি চিয়'ৰ হোৱাৰ পিছতে আমি ৰোগীজনক আমি অপাৰেশ্যনৰ কক্ষলৈকে নিওঁ চ' এনেকুৱা আমি ধৰণৰ সাৱধানতা আমি অৱলম্বন কৰোঁ আমাৰ নিৰ্দিষ্ট কিছুমান প্ৰট'কল আছে যিবিলাক আমি ফ'ল' কৰোঁ যিটো মানে গোটেই অল অভাৰ ৱৰ্ল্ডত মানে একচেপ্টেড আৰু চ' সেই হিচাপে আমি আৰম্ভ কৰোঁ ট্ৰিটমেণ্ট আৰম্ভ কৰোঁ আৰু ৰোগীৰ ফালৰ পৰা সাৱধানতা আমাৰ এটাই আমাৰ হেৰি আমি কিছুমান ইনফৰ্মেশ্যন আমি কিছুমান পাব্লিছ কৰোঁ যিবিলাক আমি ৰোগীৰ লগত দি পঠিয়াওঁ লিখিত আকাৰে হওক আৰু ৰোগীক আমি বুজাই দিয়াৰ কাৰণে আমি কথা পাতিম আৰু ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে ক'লে নমস্কাৰ মই দীপাংকৰ ক'লো ক'ব দীপাংকৰ কি জানিবলৈ বিচাৰিছে আজি তেখেতসকলক দেখা পাই ভাল লাগিছে প্ৰথমে নতুন বছৰ শুভেচ্ছা জনাইছো আৰু মোৰ ভতিজা ল'ৰা এটাৰ তাৰমানে আজিৰ পৰা চাৰি বছৰমানৰ আগতে এনেকুৱা টেট লিপ আছিলে তেওঁ অপাৰেশ্যন হৈছিলে তাতে গতিকে এতিয়া সম্পূৰ্ণ সুস্থ আৰু গতিকে অনুষ্ঠানটোৰ যোগেৰে তেওঁলোকলৈ মই ধন্যবাদ জনাইছো হয় ধন্যবাদ আপুনি ইমান সঁহাৰি জনাইছে আপুনি অনুষ্ঠানটি চাইছে আৰু লগতে তেওঁ এজন তেনেকুৱা এজন ব্যক্তি তেওঁ নিজৰ ঘৰৰ পৰিয়ালতে থকা এজন ৰোগী এজন আছিলে আৰু আপোনালোকৰ ফালৰ পৰা সেৱা আগবঢ়োৱাৰ কাৰণে আজি তেওঁ এতিয়া সম্পূৰ্ণ সুস্থ নহয় জানো সেনেকুৱা যেতিয়া কথাবিলাক শুনা পায় আপোনালোকে তেতিয়া কেনেকুৱা অনুভৱ হয় আপোনাৰ পৰা জানিবলৈ বিচাৰিছে আমাৰ যিহেতু এইটো পাৰ্পাজ মানে পাৰ্পাজ অফ দ্য অৰ্গেনাইজেশ্যন ইজ টু প্ৰভাইড কোৱালিটি গিফ্ট কেয়াৰ এনেকুৱাবিলাক শুনিলে আমাৰ সাকসেছ আৰু তাৰ বাদে বেলেগ সেইটোৱে মটিভেশ্যন নহয় জানো নিশ্চয় এতিয়া সজাগতাৰ ক্ষেত্ৰত সুধিবলৈ গৈছোঁ সজাগতা বহু সময়ত আমাৰ গাঁৱে ভূঞে চুকে কোনে দেখা যায় সজাগতাৰ অভাৱতে এনেকুৱা ধৰণৰ শিশু জন্ম হোৱাৰ পিছতো ভাল তেওঁলোকে ট্ৰিটমেণ্ট নোপোৱাৰ কাৰণে পিছলৈ দেখা যায় সেই সমস্যাটো চিৰদিন থাকি যায় বা তেওঁলোকে হীনমন্যতাত যিটো ভোগে গতিকে সেই ক্ষেত্ৰত সজাগতাৰ নিশ্চয় ক'ৰবাত অভাৱ থাকে যাৰ কাৰণে সেই মেছেজটো তেওঁলোকে ঢুকি নাপায়হি বা সেই খবৰটো তেওঁলোকে নাপায় যে এনেকুৱা এটা সুবিধা আমাৰ চৰকাৰৰ ফালৰ পৰা বা আপোনালোকৰ নিচিনা এন জি অ'ৰ ফালৰ পৰা তেওঁলোকৰ কাৰণে আগবঢ়োৱা হৈছে গতিকে সেই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ধৰণে কি কি ষ্টেপ বাই ষ্টেপ কেনেকুৱা ধৰণৰ কাম কৰি আছে আমি ইনিচিয়েলি একচুৱেলি যেতিয়া আমি প্ৰথমতে আপোনাক যে কৈছোঁ জানুৱাৰী 2009 চনত আমি প্ৰথমতে মেডিকেল মিছন কৰিছিলোঁ চ' তেতিয়া খুব বহুত ৰেছপঞ্চ পাইছিলোঁ আমি পেচেণ্টে আমাক ফোন কৰে সেই ফোন স্ক্ৰল থাকে নিউজ লাইভত বিশেষকৈ মই নিউজ লাইভ কৰিছোঁ কাৰণ আমি এইটো চেনেলেদি বহুত সহায়ো পাইছোঁ আচলতে বহুত ছাপৰ্ট পাইছিলোঁ চ' তেতিয়া সেই ফোন কল যিবিলাক আমি টিভি স্ক্ৰলত দিওঁ নাইবা আমি যদি নিউজ পেপাৰ এডভাৰ্টাইজমেণ্ট এটা দিওঁ আমাৰ বহুতখিনি পেচেণ্ট তেনেকৈ আহি গৈছিলে কিন্তু যেতিয়া আমি 2011 চনত চেণ্টাৰটো খুলিলোঁ তাৰ আগে আগে যিটো মিছন কৰিছিলোঁ আমি 2010 চনৰ ডিচেম্বৰত সেইটো আমাৰ 500টা পেচেণ্ট কৰাৰ আমাৰ টাৰ্গেট আছিলে
আৰু আমি 500টা পেশেন্ট নহলগে আমাৰ কমকে হল কাৰণ আমাৰ পেশেন্ট আমাৰ ওচৰত কম আহিলে কিন্তু আমি তেতিয়ালৈকে আমি যেহেতু 6-7টা মিশন আমাৰ হৈ গৈছিলে আমি ভালদৰে বুজি পাইছিলোঁ যে ইয়াত অসমত বহুত পেশেন্ট আছে কিন্তু নহাৰ কাৰণটো হল যে পেশেন্টখিনি আমালৈ ঢুকি পোৱা নাই তেতিয়া আমি গম পালোঁ যে অকলে নিউজ পেপাৰ নাই বা টিভি এড ইজ নট সাফিচিয়েণ্ট দিজ ইজ এ ক্লাছ অফ পিপল হুইচ ইজ লিভিং বিলো দ্য টিভি এণ্ড দ্য নিউজ পেপাৰ ৰিচ বিয়ণ্ড দ্য ৰিচ অফ নিউজ পেপাৰ এণ্ড টিভি সেইকাৰণে আমি ঠিক কৰিলোঁ যে আমি এই স্তৰটোলৈ যাবলৈ হ'লে উই হেভ টু টেক এ নেটৱৰ্ক নাইবা উই হেভ টু টেক এ মিডিয়াম হুইচ ৰিয়েলি ৰিচেছ আউট টু দ্য ক'ৰ অফ দ্য অফ আৰ ভিলেজেছ আমি ভাবি পেলাই পালোঁ তেতিয়া আশা যিটো আছে একক্ৰেডিটেড ছ'চিয়েল হেল্থ এক্টিভিষ্ট এন আৰ এইচ এমৰ আৰু যিখিনি অংগনবাদী আছে ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ আমি ঠিক কৰিলোঁ যে আমি এই দুটা নেটৱৰ্কৰ দিহে আমি আচল মানুহখিনি ঢুকি পাব সেইকাৰণে যিটো আমাৰ এন আৰ এইচ এমৰ অসম চৰকাৰৰ চুক্তি আছিলে তাত আছিলেই যে এই নেটৱৰ্কখিনি আমি ব্যৱহাৰ কৰিব পাৰিম চ' থ্ৰু দোজ নেটৱৰ্কছ উই ৰিচ আউট টু দ্য ভিলেজেছ আৰু প্ৰত্যেকজনী আশাই আজিকালি মোৰ মতে নাইবা প্ৰত্যেকগৰাকী অংগনবাদী ইজ এৱেৰ এবাউট দ্য মিছন নিশ্চয় গতিকে সেই ক্ষেত্ৰত তেওঁলোকেও বহুখিনি সঁহাৰি আগবঢ়াইছে অৰিহণা আগবঢ়াইছে আমি আৰু কথা পাতিম আৰু জানিম মিছন স্মাইলৰ বিষয়ে কিন্তু পুনৰ সময় হৈছে এটা বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি তাৰপিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে মিছন স্মাইল যি এন জি অ' সেই এন জি অ'টিৰ দুগৰাকী সক্ৰিয় সদস্য আমাৰ সৈতে আছে ৰুণা ৰফিক বাইদেউ আৰু তাৰ লগতে আছে ডক্টৰ হিতেশ্বৰ শৰ্মা ডাঙৰীয়া আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ হয় এতিয়া স্পীচ থেৰাপীৰ বিষয়ে জানিবলৈ বিচাৰিম ওঠ কটা আৰু তালু ফটা যি সমস্যা হয় সেই সমস্যাটো যেতিয়া চিকিৎসাটো হৈ যায় চাৰ্জাৰী হৈ যায় বা অপাৰেশ্যনটো হোৱাৰ পিছতো কথা কওঁতে নিশ্চয়কৈ বহুতো সমস্যা হয় বা তেনেকুৱা ধৰণৰ সমস্যাবিলাকৰ ক্ষেত্ৰত আপোনালোকে কি কি কাম কৰিছে হয় অকল মানে অপাৰেশ্যনটো কৰি দিয়ে যে চব ভাল হৈ যাব বুলি কথা নহয় তালুৰ ক্ষেত্ৰত বিশেষকৈ অপাৰেশ্যনৰ পিছত স্পীচ থেৰাপীৰ অতি প্ৰয়োজন হয় আৰু কথাটো এনেকুৱা হৈ যায় যে তালুৰ অপাৰেশ্যন আমি এবছৰ বয়সত কৰিব লাগে কিন্তু কেতিয়াবা বিভিন্ন কাৰণত এইটো ডিলে হৈ যায় হয়তো 7 বছৰ 8 বছৰ 10 বছৰ যিমানে দেৰি হয় সিমানে আমি ভাল স্পীচ আশা কৰিব নোৱাৰি চ' সেইকাৰণে স্পীচ থেৰাপীৰ প্ৰয়োজন অতি দৰকাৰ চ' আমাৰ চেণ্টাৰত আমাৰ স্পীচ থেৰাপিষ্ট এগৰাকী আছে চ' আমি অপাৰেশ্যনৰ পিছত আমি এসপ্তাহমান পিছত যেতিয়া প্ৰথম ফ'ল'আপত আহে তেতিয়া আমি পেৰেণ্টছক আমি সজাগ কৰি দিওঁ যে আপোনালোকৰ স্পীচ থেৰাপী দৰকাৰ আৰু এনেকুৱা এনেকুৱাকৈ শিশুটিক স্পীচ থেৰাপী দিয়াৰ কাৰণে দৰকাৰ চ' আমি প্ৰথম সেইটো আৰম্ভ কৰোঁ তাৰপিছত যেতিয়া দুমাহ ফ'ল'আপত পেচেণ্টজন আহে তেতিয়া আমি প্ৰপাৰ স্পীচ থেৰাপীটো আমি শিশুটিক দিওঁ বয়স অনুযায়ী বিভিন্ন ধৰণৰ পেটাৰ্ণ আছে একদম ইনফেণ্টছ অৱস্থাত বা এবছৰ বয়সত আমি স্পীচৰ পেটাৰ্ণটো বেলেগ হয় কেনেকৈ আমি ডেলিভাৰী কৰোঁ আৰু কেনেকৈ দিব লাগে স্পীচ থেৰাপী প্ৰত্যেকটা বেলেগ বেলেগ ষ্টেপ আছে চবতকৈ দিগদাৰ হয় যেতিয়া বয়স আমি অপাৰেশ্যন কৰা যায় চ' সেইকাৰণে এই অপাৰেশ্যনটো সোনকাল কৰা অতি দৰকাৰ অতি প্ৰয়োজন বয়সত হ'লে কি হয় যিখিনি ভুলকৈ শিকি গ'ল ইমান দিনে ফটা তালু লৈ পেলাই সেইখিনি বস্তু আকৌ পাহৰি পেলাই নতুনকৈ আকৌ স্পীচটো শিকাব লগা হয় চ' মানুহে নতুনকৈ শিকাত আপত্তি নাই কিন্তু ভুলকৈ বস্তু এটা শিকি গ'লে সেইটো মানে পিছলৈ মানে আনলাৰ্ণ কৰাটো খুব দিগদাৰ হৈ যায় চ' সেইকাৰণে স্পীচ থেৰাপীৰ কাৰণে অতিকৈ প্ৰয়োজন আৰু ইয়াৰ কাৰণে আমি গাঁৱে ঘূৰি আমি কেম্পো কৰোঁ স্পীচ থেৰাপী কেম্প ফ'ল' আপ কেম্প আমি ডিষ্ট্ৰিক্ট ৱাইজ আমাক যিটো টু ফাষ্ট বুলি কওঁ ডিষ্ট্ৰিক্ট আউটৰিচ স্পীচ থেৰাপী প্ৰগ্ৰেম য'ত আমি স্পীচ থেৰাপীৰ লগতে আমি সৰ্বশিক্ষা অভিযানৰ কিছুমান ৰিচোৰ্চ টিচাৰ আমি পাওঁ যিবিলাকে মানে স্পীচ থেৰাপী দিব পাৰে আমি সেইবিলাকক ট্ৰেইন আপ কৰাৰ প্ৰেক্টিচ কৰিছোঁ যাতে যেতিয়া ৰোগীজন যদি আহিব নোৱাৰে আমাৰ ওচৰত তেতিয়াহ'লে হয়তো সেই ৰিচোৰ্চ টিচাৰৰ থ্ৰুৰে তেওঁ স্পীচ থেৰাপী লাভ কৰিব পাৰে গতিকে দুৱাৰে দুৱাৰে প্ৰত্যেকজন ৰোগীৰ দুৱাৰে দুৱাৰে ঘৰৰ তেওঁলোকক তেনেকুৱা ধৰণৰ সুবিধা আগবঢ়োৱা হৈছে আমাৰ হাতত সময় নাই আৰু মিছন স্মাইলে এনেদৰে হাঁহি সকলোৰে মুখত বিৰিঙাই যাওক আমি তাৰে কামনা কৰিছোঁ হাতত একেবাৰে সময় নাই অনুষ্ঠানটিলৈ অহাৰ বাবে দুয়োকে ধন্যবাদ জনাইছোঁ আৰু ৰুণা বাইদেউৰ কাষলৈ আহি শেষত এটা কথা সুধিবলৈ বিচাৰোঁ আপুনি দৰ্শকসকলক বা তেনেকুৱা ধৰণৰ ৰোগীয়ে যদি আমাৰ অনুষ্ঠানটি চাই আছে তেওঁলোকক কি ক'বলৈ বিচাৰিব কেঁচুৱাটো জন্ম হোৱাৰ লগে লগে যাতে আমাৰ লগত যোগাযোগ কৰে সেয়ে আমাৰ এপিল আজি কাৰণ সোনকালে যিমানে সোনকালে আহিব ট্ৰিটমেণ্ট সিমানে ছাকচেছফুল তাৰ কাৰণে আমাৰ ফোন নম্বৰ দুটা আছে যদি তেওঁলোকে মনত ৰাখে 9706091003 9706091004
প্রিয় দর্শক এয়া আসিলে মিশন স্মাইলর দুগৰাকী সক্রিয় সদস্য ইতিমধ্যে তেওঁলোকে বহুতৰ মুখত হাঁহি বিৰিঙাইছে আৰু যদি আপোনালোকেও তেনুকা ধৰণৰ ৰোগী দেখা পাইছে কৰবাত বা আপোনালোকৰ ঘৰত যদি আছে তেতিয়াহলে তেওঁলোকৰ পৰা সহায়ৰ হাত আপোনালোকে নিশ্চয় ল'ব পাৰে গতিকে তেওঁলোকৰ কাষলৈ আহক আৰু নিশ্চয়কৈ আপুনিও আপোনাৰ জীৱনটিত বা তেনুকা ধৰণৰ ৰোগীৰ মুখত হাঁহি বিৰিঙাই দিয়ক বুলি আমি আশা ৰাখিছোঁ পিছে আমাৰ হাতত মিশন স্মাইলৰ বহুতো আৰু সফলতা সফলতার কাহিনী আছে সফলতার কাহিনী আমি ভিডিওর আকারত আপনাদের উচরলে লই আহিবলে বিচাৰিছো আপনাদের চাওক এই ভিডিওটি আর আজিলৈ মুখ দিয়ক বিদায় ধন্যবাদ পঢ়ালে অমৃতাঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনিস্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি